সেইদিনা যে লটা চাই ভিডিওটো শেয়ার কৰিছিলোঁ, প্ৰথমতে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ মোক ইমান ইমান বেছি মৰম দিয়াৰ বাবে ভিডিঅ'টোত। তাৰপিছত সেই লটাছটো আনি মই অলপ পানীত তিয়াই থৈছিলোঁ মানে ইয়াৰ ঠাইটো, কিন্তু দুৰ্ভাগ্যজনকভাৱে লটাছটো নুফুলিল। তো কিন্তু মই ছিঙি অনাটো ভুল হৈছে, আচলতে ফুল কিন্তু ছিঙি আনিব নালাগে, কিন্তু যিটো পৰিস্থিতি আপোনালোকৰ ওচৰত মই দাঙি ধৰিছিলোঁয়েই। মই জাষ্ট কৈছিলোঁ মই লতা ছাতত লোৱা নাই বুলি, সেইকাৰণে হাজবেণ্ডে লৈ আহিছিলে। সেইটোকে দুজনে মিলি এতিয়া ফুলাবলৈ অলপ চেষ্টা কৰি আছোঁ। এয়া কিমান ভাল লাগে লটাছ ফুলটো, মই ওচৰৰ পৰাই প্ৰথমবাৰহে চাইছোঁ। আপোনালোকে কোনে কোনে চুই পাইছে আৰু কোনোবা কোনে পোৱা নাই সেইটোও জনাব, ৰেটটো চাবলৈ মোৰ ইচ্ছা আছে, চাওক পিছলৈ কি হয় কৈ। তাৰপিছত এয়া আলহী আহিবলৈ আছে আজি, সেইকাৰণে মানে খুব কম সময়ৰ কাৰণে আহিব, আলহী আহি গুচি যাব, সেইকাৰণে মই আগতে অলপ প্ৰিপেৰেশ্যন লৈ থৈছোঁ। ফ্ৰিজৰ পৰা বস্তুখিনি যিখিনি উলিয়াব আছিল ওলাই থৈছোঁ, আৰু কিছুমান ফ্ৰিজত এতিয়ালৈকে ভৰোৱাই আছে। সেই ফুলটো খহটা হ'বলৈ ধৰিছে, দেখা পাইছেনে? বাকী যিখিনি মানে এডভান্স কৰি থ'ব পাৰি সেইখিনি কৰি থৈছোঁ, আৰু বাকী আকৌ অহাৰ পিছত কৰি